এইসকলক দেখিলে অনাহৰ আছো মোক এতিয়া খাদ্য দিবলৈ কোনোবা আহিছে আপোনালোকে যেতিয়া দেখা পায় মই মাছ বজাৰত থওঁ মাছৰ বেপাৰ আছে আপোনাৰ নাম আছিফুল ইছলাম আপুনি মোৰ নাম ইব্ৰাহিম আলী মই কাপোৰ দোকান এইখিনি সাহস কিন্তু আপোনাৰ মোৰ সচৰাচৰ নাহে কিয় নাহে জানেনে আমি আনৰ পেটৰ ভোকৰ চিন্তা নকৰোঁ যে আনে ভোকত আছে কেনেকৈ আছে থাকক ভুৱা কৃষকে আঁচনিৰ ধন ঘূৰাই দিব লাগিব এনে কথা ইতিমধ্যে ওলাইছে গতিকে যদি আপুনি ভুৱা কৃষক আঁচনিৰ ধন নিশ্চয় ঘূৰাই দিব লাগিব আনৰ পেটৰ ভাত আপুনি মাৰিব নোৱাৰে পেটৰ তাৰনাত অসমত বহুতজনে অনাহাৰে থাকে কিন্তু আপোনাৰ পেটত কোনো আহি পেলাই আপোনাৰ মুখত কোনো আহি খাদ্য উঠাই নিদিয়ে ঠিক তেনে সময়ত মই এনে এটা দৃশ্য আপোনালোকক দেখুৱাম যে এজন মাছৰ বেপাৰীক দেখুৱাম এজন মোবাইলৰ দোকানীক দেখুৱাম এজন কাপোৰ দোকানীক দেখুৱাম এজন মোবাইল ৰিপেয়াৰিঙৰ ব্যক্তিক দেখুৱাম যিসকলে মিলি পেলাই মানুহৰ পেটৰ ভোক গুচোৱাৰ চেষ্টা কৰি আছে সামান্য পৰিমাণে হ'লেও চৰকাৰে নোৱাৰিলেও তেওঁলোকে বুজি পাইছে মানুহৰ পেটৰ বেদনা যন্ত্ৰণা আৰ্টনাত যেতিয়া মানুহ অনাহাৰে থাকে আমি দেখা পাওঁ তাক যদি আমি আহাৰ দিব নোৱাৰোঁ পৃথিৱীত মানুহ হিচাপে জন্ম হৈ যদি মানুহৰ পেটত আহাৰ দিব নোৱাৰোঁ তাৰ সমান মহাপ আৰু পৃথিৱীত একোৱেই নহয় বুলি মই ভাবোঁ ক'ত কোনে অনাহাৰে থাকে ক'ব নোৱাৰি লাজত ভয়ত বহুতে মুখ খুলি নকয় যে অনাহাৰে আছোঁ কেমেৰাতাৰ ওচৰত যদি আনে মই আপোনালোকক পৰিচয় কৰাই দিম যে এইজন হ'ল মাছৰ বেপাৰী আনৰ পেটৰ ভোক তেওঁ গুচোৱাত সহায় কৰিছে কিদৰে কৰিছে কৈ আছোঁ এইজন কাপোৰ দোকানী এইজন কাপোৰ দোকানী আৰু এইজন দাদা মোৰ পৰিচিত আগৰ পৰা তেওঁৰ জৰিয়তে এই গ্ৰুপটোক চিনি পাইছোঁ আৰু তেওঁলোকে বহুত দিন ধৰি পেলাই এই কামটো অতি গোপনে কৰি আছিলে তেওঁ মোবাইল ৰিপেয়াৰিং কৰে গতিকে অতি গোপনে কৰি আছিলে তাৰপিছত ক'লো যে এটা ফেচবুক চেনেল হওক ফেচবুক চেনেলত আগবঢ়োৱা হওক ৰাইজে অৱগত হওক উদ্দেশ্য এইটো নহয় যে তেওঁলোকে বহুত টকা উপাৰ্জন কৰিব বা উপাৰ্জন কৰি পেলাই মানুহক খুৱাব তেনেকুৱা নহয় হয় যদি এইটো উদ্দেশ্য এইটোও হয় যে ফেচবুক বা ইউটিউবৰ পৰা টকা আহিলে মানুহৰ পেটৰ মানে ভোক গুচাব সেইটোও ভাল উদ্দেশ্য সেইটোও বেয়া নহ'ব মোৰনো কি আহে যায় আপুনি ভোকত আছে আপোনাৰ পেটত ভোক লাগিছে আপোনাৰ পকেটত পইচা নাই খাবলৈ মোৰনো কি আহে যায় মই খাব পাৰি আছোঁ পিন্ধিব পাৰি আছোঁ বাছ হৈ গ'ল এইটো হ'ল আমাৰ মানে সাধাৰণ ধাৰণা কিন্তু প্ৰকৃত মানুহৰ এই ধাৰণাটো থকাটো বহুত বেয়া অমাত অবুজ প্ৰাণীকো তেওঁলোকে খুৱায় কেৱল মানুহকো নহয় পৃথকে পৃথকে তেওঁলোকে খাদ্য বনায় খাদ্য প্ৰণালী প্ৰস্তুত কৰাৰ তেওঁলোকৰ প্ৰক্ৰিয়াটো দেখিছে তেওঁলোকে প্ৰত্যেক সপ্তাহত সপ্তাহত এদিন ছুটী লৈ পেলাই তেওঁলোকে এই কামটো কৰে অঞ্চলৰ ভোকত থকা নাগৰিকসকলক তেওঁলোকে খুৱায় আৰু এই কামটো কিমান মহান কৰিছে কমেণ্টত আপোনালোকে জনাব খবৰ ইত্যাদি সচৰাচৰ এনেধৰণৰ ভিডিঅ' মই কেতিয়াও আগবঢ়োৱা নাই যে যোনে আনৰ পেটৰ ভোক গুচায় তেনেকুৱা ভিডিঅ' খবৰ ইত্যাদি প্ৰথমবাৰ আপোনালোকৰ সন্মুখত আগবঢ়াই আছোঁ আপোনালোকক পৰিচয় কৰা যি তেওঁ নিজেই ক'ব যে আপুনি কি কৰে মই মাছ বজাৰত থওঁ মাছৰ বেপাৰ আছে আপোনাৰ নাম আছিকুল ইছলাম আপুনি মই মোৰ নাম ইব্ৰাহিম আলী মই কাপোৰ দোকান কাপোৰ দোকান কৰে আপুনি মোৰ নাম আনোৱাৰ আলী মই কাপোৰৰ দোকানত থাকোঁ আপোনাৰ নাম মোৰ নাম মহম্মদ জহিৰুল ইছলাম মই মোবাইল ৰিপেয়াৰিং কৰোঁ মোবাইল ৰিপেয়াৰিং কৰোঁ মন্ত্ৰী বিধায়ক বা জনপ্ৰতিনিধিৰ মনলৈ এই বস্তুটো নাহে কিন্তু সচৰাচৰ আনৰ পেটৰ ভোক বা আনেও যে ভোকত থাকে সেইটো নাহে আপোনালোকে যেতিয়া খাদ্য লৈ বাহিৰত যায় বিলাবলৈ মানুহ অনাহাৰে থকা দেখি দেখা পায় নহয় পাওঁ পাওঁ দুখীয়া মানুহ বহুত পাওঁ জাক জাক পাওঁ দি যাওঁ দি যায় দুখীয়া মানুহ পায় দুখীয়া মানুহ এতিয়াও মানুহ অনাহাৰে আছে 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 বহুত মানুহ আছে আপোনাৰ

আপুনি মই হয়তো যোৱা নাই জনপ্ৰতিনিধি হয়তো যোৱা নাই এইসকলক দেখিলে একাংশই এতিয়া চিনি পায় যে মই যে অনাহৰত আছোঁ মোক এতিয়া খাদ্য দিবলৈ কোনোবা আহিছে সেই মানুহজন কি বুলি ভাবিব আপুনি নিজেই কমেণ্ট কৰক মন্দিৰ মছজিদত বহুত টকা আমি দান দিওঁ কিন্তু মানুহৰ পেটৰ ভোক গুচাবলৈ আমি এক টকাও নিদিওঁ এয়া হৈছে আমাৰ মানে সাধাৰণ জীৱন যাপন কিন্তু এই জীৱন যাপনৰ মাজতে অতি গোপনে বহুতে ভোকত থাকে আমি সেই তেওঁলোকৰ খবৰেই নলওঁ আৰু তেওঁলোকৰ অঞ্চল হৈছে নগাঁও নগাঁৱৰ কোনখিনি অঞ্চল এইটো নগাওঁ আপোনাৰ শিয়ালমাৰী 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 শিয়ালমাৰীৰ পৰা তেওঁলোকে এই কামটো কৰি আছে কিমান দিন ধৰি কৰি আছে হ'ল আমাৰ আপোনাৰ হ'ব ধৰি আগত কোনো চেনেল তেনেল নাছিলে মানে মই আপোনালোকক আগতে কৈছো যে ইউটিউব বা ফেচবুক তেওঁলোকৰ উদ্দেশ্য নহয় কিন্তু আধুনিকতাৰ এই ধামাৰ মাজত সুযোগটো যাতে তেওঁলোকে পায় তাৰ কাৰণে আমি পৰামৰ্শ দিছো যে এটা চেনেল হওক চেনেলত আগবঢ়োৱা যাওক গতিকে তেওঁলোকে আনৰ পেটৰ ভোক কেনেকৈ গুচায় কেনেকৈ ৰান্ধে ৰন্ধন মানে প্ৰক্ৰিয়া ৰন্ধন প্ৰণালীটো তেওঁলোকে আগবঢ়াই যায় ফেচবুকত চেনেলৰ নাম য়ং বইছ কুকিং য়ং বইছ কুকিং এটা ধুনীয়া নামেৰে তেওঁলোকে চেনেলো খুলিছে মই স্ক্ৰীণত চেনেলৰ স্ক্ৰীণশ্বুট দি দিছোঁ স্ক্ৰীণশ্বুটত আপোনালোকে ফেচবুকত ছাৰ্চ কৰক যে এই নামটো কাৰণ তেওঁলোকৰ খুবেই উপকাৰ হ'ব তেওঁলোকৰ ডেৰ বছৰ ধৰি নিজৰ পকেটৰ পইচাৰে কোনো মানুহে সহায় কৰিবতো নাহে নিজৰ পকেটৰ পৰা এজন মোবাইল ৰিপেয়াৰিং কৰা মানুহ কিমান কামাই আপুনি নিজেই ভাবক এজন মাছৰ বেপাৰীয়ে কিমান কামাই সপ্তাহত কিন্তু বৃহৎ কাৰোবাৰ প্ৰত্যেক সপ্তাহতে তেওঁলোকে কৰি আছে বিগত ডেৰ বছৰ ধৰি পেলাই কোনো মানুহ এক টকা এটা লৈ তেওঁলোকৰ ইফালে অহা নাই তেওঁলোকৰ ইয়াত অহা নাই যে এইটো লোৱা তোমালোকৰ কামত আহিব তোমালোকে যিটো কাম কৰি আছা সেইটো কামত আহিব দুখীয়ে খুৱাই আছে মানুহক খুৱাই আছে মানুহৰ পেটৰ ভোক গুচাই আছে ইয়াতকৈ আৰু ডাঙৰ কি কাম তেওঁলোকে নিজেও খায় ওচৰ চুবুৰীয়াকো খুৱায় অঞ্চলবাসীকো খুৱায় মানে লগে ভাগে এসাঁজ লগে ভাগে এসাঁজ নিজে খায় নিজেও ভোকত নাথাকে আনকো ভোকত থাকিব নিদিয়ে এয়া হ'ল এইসকল যুৱক মোৰ পিছফালে আছে মানে মোৰ বন্ধুৱে হয়

থাকিলে সেয়া দায়িত্ব আপোনাৰ যদি আপুনি ভোকত থকা নাই তেওঁ কিয় থাকিব তেওঁ মানো আপুনি মানো আপোনাক ভগৱান আল্লাহ বা নেদেখাজনে দিছে তেওঁক হয়তো দিয়া নাই ভোক দিছে কিন্তু আপোনাক দিছে তেওঁৰ ভোকটো গুচাবলৈ সেইটো আপুনি বুজিব লাগিব আৰু সেইটো বুজিছে এইসকলে এওঁলোকৰটো এটা নিৰ্দিষ্ট অঞ্চল আছে টাৰ্গেট কৰি লৈছে যে সেই অঞ্চলতে তেওঁলোকে দিয়ে বা বিভিন্ন সময়ত বিভিন্ন অঞ্চলত যায় কিন্তু তেওঁলোকে যদি মানে প্ৰপাৰ্টিত থাকিলে হয়নে গোটেই অসমকে খোৱালে হয় গোটেই অসমৰ যিমান ভোকত থকা মানুহ আছে চবকে খোৱালে হয় আৰু বেছি নকওঁ কাৰণ ভিডিঅ'টো চাই কেনেকুৱা পাইছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু তেওঁলোকৰ চেনেলটো আপোনালোকে ফ'ল' আৰু ইউটিউবত গৈ পেলাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেলাইকনো তেওঁলোকৰ ক্লিক কৰি ৰাখিব আজি মোৰতো কৰিব নালাগে আজি তেওঁলোকৰটো কৰক যিসকল নতুন ছাবস্ক্ৰাইবাৰ চাই আছে নতুন শুভাকাংক্ষীয়ে চাই আছে আজি মোৰ চেনেল নহয় আজি তেওঁলোকৰ চেনেলটো বেলাইকণ ক্লিক কৰক বা ছাবস্ক্ৰাইব কৰি ৰাখক কাৰণ মই বিচাৰোঁ এনেধৰণৰ চেনেল আগুৱাই যাওক যিয়ে আনৰ ভোক গুচাবলৈ যত্ন কৰে